বৰ্তমান মই উপস্থিত আছোঁ বালিজুৰি দত্তবাগানত। আৰু দত্তবাগানৰ সমীপতে যি কাৰ্বি আংলং সীমান্ত, নগাঁও কাৰ্বি আংলং সীমান্ত পাহাৰীয়া এলেকা আছে, সেই পাহাৰৰ পৰা বৰ্তমান জাকে জাকে হাতী নামি অহা পৰিলক্ষিত হৈছে। মোবাইলৰ কেমেৰাত যতদূৰ বন্দী নহ'ব তথাপিও দেখুৱাবলৈ টাইম এইটৰ দৰ্শকসকলক চেষ্টা কৰিম। এইখন পাহাৰৰ পৰা এতিয়া জাকে জাকে হাতী নামি অহা পৰিলক্ষিত হৈছে। খন্তেক সময়ৰ পিছতে হাতীৰ জাকটো দেখুৱাবলৈ সক্ষম হ'ম। ঘন অৰণ্য, ঘন জংঘলৰ বাবে হাতীৰ জাকটো স্পষ্ট নহয়, কিন্তু এতিয়া জনাঞ্চললৈ নামি আহিব বহুতো হাতীৰ জাক আৰু বহুতো লোকৰ খেতি অনিষ্ট কৰাকে ধৰি বহুতো ঘৰ দুৱাৰ ভাঙাৰ বৰ্তমান খবৰ পাই আহিছোঁ আমি। আৰু ইয়াতেই হাতীৰ জাকটো আছে, এই পাহাৰখনতেই মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাই আছে এই পাহাৰখনতেই হাতীৰ জাক, বহুতো হাতী নামি অহা পৰিলক্ষিত হৈছে জনাঞ্চললৈ। আৰু জনাঞ্চলত নামি হাতীৰ জাকটোৱে ক্ষয় ক্ষতি আৰম্ভ কৰে, ধান খেতিকে আদি কৰি বহুতো লোকৰ ঘৰ দুৱাৰ ভাঙি তহিলং কৰাও আমি খবৰ পাইছোঁ ইতিমধ্যে। আৰু সমগ্ৰ দৃশ্যসমূহ দেখুৱাইছে, এইটো কাৰ্বি আংলং নগাঁও কাৰ্বি আংলং সীমান্তৱৰ্তী এলেকা, পাহাৰীয়া এলেকা। আমি বৰ্তমান দত্তবাগানত উপস্থিত আছোঁ, বালিজুৰি দত্তবাগানত। আৰু দত্তবাগানৰ পৰিৱেশটো দেখুৱাইছে কি ঘন অৰণ্যৰ সমীপতে নগাঁও কাৰ্বি আংলং সীমান্তৱৰ্তী পাহাৰীয়া এলেকা। আৰু মোৰ সতীৰ্থগৰাকীয়ে দেখাই আছে হাতীৰ জাক নামি আহে কাৰ্বি পাহাৰৰ পৰাই এই নগাঁও জনাঞ্চললৈ, নগাঁৱৰ কাৰ্বি আংলং জিলাৰ সীমান্তৱৰ্তী এলেকাসমূহলৈ নামি আহে, এনেকৈ হাতীৰ জাকসমূহ নামি আহে। আৰু মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাই আছে এইটো আজিৰ কথাই নহয়, প্ৰত্যেক বছৰেই বহু দিনৰ পৰাই এই সমস্যাত ভুক্তভোগী নগাঁও কাৰ্বি আংলং সীমান্তৱৰ্তী এলেকাৰ ৰাইজসকল। আৰু এই হাতীৰ বাবেই বহুতো লোকে মৃত্যুৰ মুখতো পৰিবলগীয়া হৈছে। কেইবাদিনৰ আগতো এজন লোকৰ মৃত্যু হৈছে এই হাতীৰ বাবেই, বনৰীয়া হাতীৰ বাবেই, যিসমূহ জাকৰ মাজত বহুতো উগ্ৰ হাতী অহা গম পোৱা যায়। আৰু হাতীৰ বাবেই বহুতো লোকৰ মৃত্যু হোৱা দেখা পোৱা গৈছে। আৰু আজিৰ পৰা এমাহ পূৰ্বেও গৰু এৰাল দিয়া আছিল, গৰু আনিবলৈ গৈ পাহাৰৰ কিনাৰৰ পৰা হাতীৰ গছকত মৃত্যু হৈছিল এজন নিৰীহ লোকৰ। আৰু এনেকৈয়ে প্ৰত্যেক বছৰেই এই সমস্যা ভুগি আহিছে পাহাৰীয়া অঞ্চলৰ লোকসকলে। আৰু মোৰ সতীৰ্থগৰাকীয়ে দেখুৱালে এটা কি ভয়ানক পৰিৱেশ, এটা ঘন অৰণ্য পাহাৰৰ পৰা নামি আহে হাতীৰ জাকসমূহ। আৰু এয়া মোৰ সতীৰ্থগৰাকীয়ে দেখুৱালে সমগ্ৰ পৰিৱেশ। হাতীৰ জাকটো এতিয়া ধান ওলোৱা সময় হৈছে, সময় হোৱাৰ লগে লগে ধা দিয়া হাতীবিলাক চব গোটেই নামি আহিছে এশৰ ওপৰত হাতী। আমিতো গণতি কৰিবই পৰা নাই, আজি কালিৰ পৰা যোৱাকালিৰ পৰা আহিছে, পথাৰলৈ যোৱাৰ লগে লগে যেতিয়া পাহাৰ পহৰা থাকে, পহৰাখিনি গোটেই হাতীখিনি পহৰাখিনি যাতে শস্যখিনি ক্ষতি নকৰাকৈ সিহঁতো পহৰা কৰে, যিহেতুকে কষ্ট কৰিছে, সেইফালৰ পৰা যেতিয়া ৰক্ষা কৰি দিয়ে সিহঁতে গোটেই যাক আমাৰ বাগান মানে লাইনত আহি সোমাই আহে, লাইনত আকৌ অনিষ্টও কৰি দিয়ে। বহুত মানুহ আছে আমাৰ লাইনত, ইয়াতে লাইনত কালি এশৰ ওপৰত হাতী, এশত ওপৰত তাৰপিছত লাইনত সোমায়ো, লাইনত অকণমান আমাৰ গোটেইখিনি অশান্তি অলপ হৈছে কালি, গোটেই ৰাতিটো অশান্ত হৈছে, গোটেই ৰাতি খেদিবলগীয়া হৈছে, খেদি আকৌ আমি এটা ছাইড দিছোঁ, ছাইড লৈ আকৌ হাতীখিনি গৈছে, গৈতো আকৌ ৰাতি আহিছে 3-4 বজা আকৌ ডিষ্টাৰ্ব দিছে, ৰাতি ঘূৰি আহিছে। অশান্তি মানে থাকিব পৰাৰ নিচিনা হোৱা নাই, বহুত অশান্তি, আহিয়ে থাকিব, এইটোতো আহিয়ে থাকিব। এতিয়া যেতিয়ালৈকে ধান কটা শেষ নহয় তেতিয়ালৈকেতো আহি থাকিব, তেতিয়ালৈকে ধান যেতিয়ালৈকে কটা নহয় তেহেঁতলৈকে পহৰা দিব, পহৰা দিয়াৰ লগে লগে যেতিয়া সিহঁতৰ ধান হয় সিহঁতেতো ৰক্ষা কৰিব লাগে, আকৌ আমাৰ ইফালেতো ভেটি দিয়াৰ পিছত হাতীখিনি ক'ত যাব, ওপৰফালে নুঠে, আকৌ ঘূৰি আহিব আমাৰ গাঁৱতে, গাঁৱত
যথেষ্ট অসুবিধা, আকৌ ঘৰ চৰো ক্ষতি কৰে, সেনেকুৱা সেনেকুৱা আগতো কৰিছে, কৰিয়ে থাকে এনেকুৱা ক্ষতি। বন বিভাগৰ মানুহ আহে, কিন্তু অহা কেতিয়া, সময়ৰ পিছত, হাতী গুচি যোৱাৰ পিছতহে আহে। কিমানবাৰ আমাৰ তাতো নাম্বাৰ আছে, কণ্টেক্ট নাম্বাৰ, কিন্তু আমি ফোন কৰোঁ, ফোন কৰাৰ পিছতো আহি আছোঁ, গৈ আছে আমাৰ টীম, গৈ আছে গৈ আছে, কৈও আহি দেৰি কৈ আহে। এতিয়া হাতী চাইডৰ পিছত জাতকা লাইন দিয়াটো আমাৰ ভাল হয়, জাতকা লাইন যেতিয়া দিলে আমাৰ ৰাইজৰো সুবিধা হ'ব, হাতীও নামিব নামিব নোৱাৰা হ'ব, তেতিয়া ভাল হ'ব আমাৰ।